everyone, my Gunjan and welcome to Gunju's Vlogs. Manuhokol apunaloke sage Facebook, WhatsApp, Twitter, mane jiman social media platform asa sobote ekidin rajonoitik khobor bilak pai sage bor hoi goise. Pura ekdom Facebook jiman social media platform asa sob pura hilai ase. Borokhon dise be. To jiman sob mane ekdom pura hilai ase so mane to aji moi bhabisu ki eta belag apunalok eta belag ekhon duniyale moi loi jam buli bhabisu. Mane eta belag eta vlog loi aisu bahut belag dhoron vlog khub excite খুব এক্সাইটমেন্ট থকা ব্লগ হয় আৰু পুৰা মানে মই আজি ব্লগটো বনাব আহোঁতে মই নিজে খুব এক্সাইটেড হৈ আছো মানে এটা এনেকুৱা এটা ধুনীয়া বস্তু আপোনালোক দেখাবলৈ গৈ আছো ন আপোনালোক চাই থাকক ভিডিওটো শেষলৈকে যদি ভাল পায় লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু যদি চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি দিব আৰু বেল আইকনটো টিপি দিব মানে বৰখনটো বহুত বেছি আহি গ'ল মানে সাবস্ক্রাইব কৰি বেল আইকনটো টিপি দিব মানে বৰখনটো বহুত বেছি আহা কাৰণে মই আহি গাড়ীৰ ভিতৰত বহিবগৈ বহিব লগা হৈ গ'ল সো মানে মনে হ'ল মই কিয় ইমান এক্সাইটমেন্ট বুলি কৈ আছো ভিডিঅটো মানে এটা তামাম মানে আপোনালোকে চাই থাকক শেষলৈকে চাব আৰু মানে মোৰ বেলেগ আপুনি যিমান ভিডিঅ' আছে এইবিলাক শ্বেয়াৰ কৰে নকৰিব বাদ দিয়ক কিন্তু এই যিটো ভিডিঅ' আছে নহয় ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিবই লাগিব কাৰণ মোৰ কথা নাই ইয়াত মই যিটো বস্তু দেখাবলৈ গৈ আছো নহয় এই দেখাবলৈ যোৱা বস্তুটোৰ কাৰণে এটলিষ্ট আপোনালোকে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰক যিমান মানুহে বস্তুটো ভিডিঅ'টো চাব সিমানেই মানে বস্তুটো মানে ভাল হ'ব কথাটো বুজি পাইছে চ' চাই থাকক শেষলৈকে রাইজ আজির পৰা প্রায় তিন চারিদিনমানৰ আগৰ কথা মই ঘৰৰ পৰা মই নগাঁও টাউনৰ ফালে গৈ আছিলো গৈ থাকোঁতে মই এখন হোটেলত মই ৰখিব লগা হৈ গ'ল হোটেলখনত ৰখি পেলাই মানে মই চাহ তাহ খাবৰ কাৰণে ৰৈছিলোঁ সো ৰখোঁতে মানে মই এটা বস্তু মানে মোৰ চকুত পৰিলে মানে হোটেলখনৰ কাষত মানে এটা এনেকুৱা ধুনীয়া বস্তু আছে মানে এইটো হয়তো মানে বহুতে চাগে দেখিছে বা মই এফালে অহা যোৱা কৰোঁতে আগতো চাগতো দেখিছোঁ কিন্তু মই মানে ইমান লক্ষ্য কৰা নাছিলোঁ কিন্তু সেইদিনাখন হঠাৎ মই বস্তুটো দেখা পালোঁ লক্ষ্য কৰিলোঁ ভালকৈ চ' দেখা পালোঁ মানে এটা বহুত সাংঘাতিক বস্তু মানে মই দেখি পেলাই মানে মই আচৰিত হৈ গ'লোঁ চ' ভাবিলোঁ আপোনালোকক বস্তুটো দেখুৱাটো ভাল হ'ব আৰু দেখালে কিজানি মোৰ লগতে মোৰটো বাদ দিয়ক সিহঁতৰ মানে বহুত উপকাৰ হ'ব চ' সেইকাৰণে মই আজি বস্তু দেখাবৰ কাৰণে আহিলোঁ চ' আপোনালোকে চাই থাকক চ' ৰাইজ লেকচাৰ বেছি দীঘলীয়া নকৰি এতিয়া আমি আহি পাই গ'লোঁ জেগা মানে বৰষুণটো নাইকিয়া হ'ল তো জেগাটো আমি আহি অলৰেডি পায়ে আছিলোঁ চ' জেগাটো আহি পাই গ'লোঁ এইটো জেগা চাওক আপোনালোকে মই চাৰাউণ্ডিংছটো দেখাই দিছোঁ গোটেই জেগাটোৰ তো মানে এইফালে যাব পাৰে নগাঁও এইফালে যাব পাৰে নগাঁও ইফালে বেবেজীয়াৰ পৰা ইটো ছাইডৰ পৰা বেবেজীয়াৰ পৰা আহি পেলাই এইফালে নগাঁও যাব পাৰে চ' আমি আহি পালোঁহি এই জেগাখিনি ইয়াত মানে কি স্পেচিয়েল বস্তু আছে মই অথনিপুৰৰ পৰা যে কৈ যে আছিলোঁ আপোনালোকক স্পেচিয়েল কিবা এটা বস্তু বুলি পেলাই চ' এই স্পেচিয়েল বস্তুটো মই এতিয়া দেখাই দি আছোঁ আপোনালোকে চাই থাকক মানে এইখন যে মই যিখন দোকানৰ এখন দোকানৰ মুখত ৰৈ আছিলোঁ দেখিছোঁ এখন হোটেলৰ মুখত এখন হোটেল হয় এই হোটেলখনতে মই সেইদিনাখন চাহ খাবলৈ আহিছিলোঁ চাহ খাবলৈ আহি পেলাই মই দেখা পালোঁ কি বস্তু দেখা পালোঁ চাওক মোৰ পিছত মই লাহে লাহে দেখাই দি আছোঁ মোৰ পিছত দেখা পাইছে এই গছজোপা যে দেখা পাইছে কোনো সাধাৰণ গছ নহয় দিয়ক এইজোপা মানে এটা সাংঘাতিক কিবা এটা বস্তু মানে এই গছজোপাত মানে গছজোপাই মানে ৰাখি আছে পালন কৰি আছে বুলি ক'ব পাৰি এই গছজোপা চাওক আমাৰ মোৰ পিছফালে এই গছজোপাৰ লগতে এই এৰিয়াটোত আৰু মোটামুটি পাঁচ ছয়জোপামান গছ আছে মই দেখাম মই ড্ৰোনছত দেখাই আছোঁ আপোনালোকে গোটেই বস্তুটো এতিয়া ভালকৈ বুজি পাব ইয়াত এটা মানে এটা চৰাই মানে বাঁহ লৈছে আজি অলপ দিনৰ পৰা প্ৰায় আজি ছমাহ এবছৰমানৰ পৰা ই মাজে মাজে আহে বুলি কৈছে মই লোকেল পাব্লিকৰ লগত কথা পাতিছিলোঁ লোকেল মানুহ এজনৰ লগত মই কথা পাতিছিলোঁ মই কথা পাতি পেলাই এতিয়া মই আকৌ আপোনালোকক মই তেওঁৰ লগত চিনাকি কৰাই দিম চ' মানে তেওঁ কি কৈছিলে মানে গোটেইখিনি কথা তেওঁ আপোনালোকক ক'ব গোটেই বস্তুটো ইয়াত মানে এটা চৰাই বাঁহ লয় চৰাইটো আমাৰ ইয়াত লোকেল লেংগুৱেজত শামুক ভঙা বুলি কয় ইয়াৰ যিটো মানে মেইন নাম আছে মই কৈ আছোঁ অলপ পিছত শামুক ভঙা চৰাইটো একদম বিলুপ্ত প্ৰায় চৰাই মানে একদম নাইকিয়া হৈ গৈছে আমাৰ ইণ্ডিয়াত আমাৰ এছিয়াতে পায় বুলি পেলাই মই গুগলত চাৰ্চ কৰি চাইছিলোঁ আমাৰ এছিয়াত পায় বুলি কৈছে কিন্তু মানে মোটামুটি বিলুপ্ত প্ৰায় অৱস্থাত আছে চ' এই বস্তুটো মই এতিয়া দেখাই আছোঁ ইয়াত সিহঁতে বাঁহ লৈছে মানে এইখিনি গোটেই মোটা একদম মানে হাজাৰ হাজাৰ চৰাই আছে এইখিনিত হাজাৰ হাজাৰ এই এৰিয়াটোত খালি এই জাষ্ট এই যিটো কেম্পাছ দেখা পাইছে ন পিছফালে মোৰ যিটো কেম্পাছ এইটো এখন হস্পিটেল হয় এই হস্পিটেলখন যিটো কেম্পাছ আছে ইয়াত মোটামুটি চাৰি পাঁচডালমান গছ আছে এই গছকেইডালত মানে সিহঁতে আহি পেলাই পুৰা বাঁহ লৈছে হা আজি অলপ দিনৰ পৰা ইয়াত বাঁহ লৈ আছে তো সিহঁতে ইয়াতে পোৱালিও পাৰিছে মানে বিভিন্ন ইয়াত মানে সিহঁতৰ কাম চলি আছে চ' মই দেখাই আছোঁ কিন্তু তাৰ আগতে মই ইয়াৰ এজন লোকেল পাব্লিক আছে পাব্লিকজনৰ লগত মই কথা পাতিবলৈ চেষ্টা কৰিম তেওঁ মানে এই হোটেলখনৰ মালিক হয় মই সেইদিনাখন আহি পেলাই তেওঁৰ লগত কথা পাতি পেলাই গোটেই বস্তুটো গম পাইছিলোঁ চ' তেওঁক মই লগ কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ তেওঁৰ লগত কথা পাতি পেলাই তেওঁৰ পৰা গোটেই ডিটেইলছখিনি মই ল'বলৈ চেষ্টা কৰি আছোঁ মই চাই থাকক খালি ভিডিঅ'টো তো ৰাইজ মই এতিয়া সেই মানে হোটেলখনৰ যিজন মালিক আছে তেওঁ ইয়াৰ স্থানীয় ব্যক্তি হয় ইয়াৰ লোকেল মানুহ হয় তেওঁ এই গোটেই বস্তুটো দিনে ৰাতিয়ে তেওঁ মানে দেখা পাই থাকে তেওঁ চকুৰ আগতে গোটেই বস্তুবিলাক হৈ আছে কিমান দিনৰ পৰা কেনেকৈ কি হৈছিল গোটেই বস্তুবিলাক তেওঁ এতিয়া ক'ব আহক দাদা আপুনি এইখিনিলৈ আহক আপোনাৰ নামটো প্ৰথমতে কওক লক্ষী কলিতা মোৰ নাম অঁ
তো মানে ইয়াত যে এই আপোনাৰ হোটেলৰ ওচৰত যে এই চৰাইখিনি যে ইয়াত যে আছে যে এই বস্তুটো আপুনি কেতিয়াৰ পৰা আপুনি দেখা পাইছে মানে আজি ধৰ 5 বছৰ মানৰ পৰা ইয়াত আছে আচ্ছা 5 বছৰ মানৰ পৰা মটো হলবাকে সময় অবসৰ বুলি কৈছিল 5 বছৰ মানৰ পৰা ইয়াত আছে বুলি কৈছে মানে এই চৰাইখিনি কি মানে কেনেকে আহিলে ইয়াত মানে ইয়াত তো আগত তেনেকে নাছিল মই আগত যেতিয়া আহিছে মানে ইয়াত এজোপা প্ৰথম গছতে প্ৰথম চৰাইখিনি আহিছিল শামুক ভঙা চৰাই বুলি মই আমাৰ লোকেল জেগাৰ পৰা গম পাইছোঁ ইয়াৰ যিটো মেইন নাম আছে মেইন নামটো মই অলপ পিছত কৈ আছোঁ মই এতিয়া নকওঁ মই অলপ পিছত কৈ আছোঁ মই নামটো মই গুগলত চাৰ্চ কৰি পেলাই মই পালোঁ আৰু এজন বিশিষ্ট মানে এইবিলাক পশু পক্ষী অধ্যয়ন কৰি থকা ব্যক্তি এজনৰ লগতো কথা পাতিবলৈ মই তেওঁৰ পৰা নামটো মই উলিয়ালোঁ তো মই দেখাই আছোঁ অলপ পিছত আৰু ড্ৰোনছত মই দেখাই আছোঁ গোটেই চৰাইখিনি ওপৰৰ পৰা সেই বস্তুটো আপোনাৰ সেইকাৰণে ভিডিঅ'টো চাই থাকক একদম লাষ্টলৈকে মই তাত মই দেখাই আছোঁ গোটেই বস্তুবিলাক সিহঁতে কেনেকৈ ওপৰত কি কাম কৰি আছে চ' দাদা এই বাকী ইয়াত যিখিনি চৰাই আছে ইয়াত সিহঁতৰ ওপৰত কিবা মানে এই জেগাটো এতিয়া চাওক নেশ্যনেল হাইৱে কাষত সিহঁতৰ ওপৰত কিবা মানে আপুনি সিদিনাখন যে কৈছিল যে মানে সিহঁতৰ ইয়াত ইমান চিকিউৰ নহয় বুলি মানে ইমান সিহঁতৰ সুৰক্ষাটো ইয়াত অলপ কমি আছে এই বস্তুটো আপুনি কি ক'ব ধৰক কোনোবা সৰু দুষ্কৃতি মানে হেৰি পাথৰ চাথৰ মাৰে আচ্ছা চৰাইখিনি আচ্ছা অকণ সিহঁতৰ হেৰি হয় আচ্ছা কেনেকুৱা ধৰক যিমানটো হ'ব লাগিছিল আগত এতিয়া হেৰি হৈ পেলাই অলপ কমিছে মানে পাথৰ মানে মানে অলপ অনিষ্ট কৰে ন মানে অনিষ্ট কৰে চ' মানে এই চাওক এই ভিডিঅ'টোৰ জৰিয়তে এই ভিডিঅ'টো বনোৱাৰ মোৰ মেইন উদ্দেশ্যটোৱে এইটো যে মানে এই যিখিনি চৰাই আছে ন এইবোৰ বহুত একদম মানে দুষ্প্ৰাপ্য মানে বিলুপ্ত হ'বলৈ গৈ আছে চৰাইখিনি তো ইহঁতৰ যদি সুৰক্ষাটো আৰু এটা সংৰক্ষিত স্থানত যদি ইহঁতক ইয়াৰ পৰা লৈ যাব পাৰে মানে ইহঁতক সুৰক্ষা দিব পাৰে ন মই চৰকাৰলৈওতো অনুৰোধ কৰিছোঁ আৰু বিশিষ্ট যিবোৰ দল সংগঠন বা বিশিষ্ট ইয়াত যিবোৰ মানে পশু পক্ষীৰ লগত যিবিলাক এন জি অ' চেন জি অ' এনেকৈ জড়িত হৈ থাকে তো তেওঁলোকক মানে মই অনুৰোধ কৰিব চেষ্টা কৰিছোঁ মোৰ এই ভিডিঅ'টোৰ জৰিয়তে মানে তেওঁলোকে যাতে এই বস্তুটো আহি পেলাই চাইহি আৰু ইহঁতক যাতে মানে সংৰক্ষণৰ ব্যৱস্থা এটা কৰে মানে আৰু লগতে সুৰক্ষিত কৰিবৰ কাৰণে মানে চেষ্টা কৰে মানে ইয়াত চাওক সিহঁতে সুৰক্ষিত নহয় মানে এতিয়া তেওঁ যিটো কথা ক'লে মানে ইয়াতে সিহঁতে মানে যিমানখিনি সুৰক্ষা পাব লাগে সুৰক্ষাখিনি পোৱা নাই চ' মানে সেই সুৰক্ষাটো দিবৰ কাৰণে মানে আমি এই ভিডিঅ'টোৰ জৰিয়তে এই দল সংগঠন হওক বা ফৰেষ্ট ডিপাৰ্টমেণ্ট হওক বা আমাৰ চৰকাৰৰ বিভিন্ন যিমান যি আছে মানে চ' তেওঁলোকক মানে আমি অনুৰোধ কৰিছোঁ দেই একদম পূৰা অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে এই বস্তুটো অকণমান মানে চাই বচায় চ' দাদা সিমানখিনি আছিলে ন বাকী মই এতিয়া বাকী চৰাইখিনি ওপৰৰ পৰা মই দেখাই দি আছোঁ আপোনালোকে চাই থাকক 3, 2, 1 লেটছ গ' চ' গাইজ মোৰ ভিডিঅ'টো বনোৱাৰ মেইন উদ্দেশ্যই আছিলে এইটো চৰাইখিনিক এটলিষ্ট অলপ সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰিব পাৰিলে ভাল আছিলে চ' দাদাই যিটো কথা ক'লে যিজন আমি লোকেল মানুহৰ লগত কথা পাতিবলৈ যিখিনি গম পালোঁ যে ইহঁতৰ ওপৰত বহুত অনিষ্ট বিভিন্ন সময়ত হৈ আহিছে গতিকে মানে ইয়াৰ লগত জড়িত পশু পক্ষীৰ লগত জড়িত ৱাইল্ড লাইফৰ লগত জড়িত যিবোৰ সংস্থা আছে যিবোৰ অৰ্গেনাইজেশ্যন আছে যিবোৰ এন জি অ' আছে সিহঁতে যাতে এটলিষ্ট অকণমান হ'লেও চকু কাণ দিয়ে এই বস্তুটোৰ ওপৰত মানে ইহঁতক জাষ্ট এই জেগাখিনিৰ পৰা অলপ সুৰক্ষিত এটা স্থানলৈ স্থানান্তৰ কৰিব লাগে সেই বস্তুটোৱে মই ৰিকুৱেষ্ট কৰিবৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ প্লিজ আপোনালোকে অলপ চাব চ' গাইজ আজি আমাৰ মেইন হিৰ'টো এইটোৱে আছিলে ইয়াক আমি ঘৰত শামুক ভঙা বুলি কওঁ ইয়াৰ মেইন নামটো হৈ গ'ল অপেন বিল ষ্টক মই যিটো গম পালোঁ এতিয়া বিশিষ্ট কিছুমান ব্যক্তিৰ লগত মই কথা পাতিবলৈ গম পালোঁ ইয়াক অপেন বিল ষ্টক বুলি কয় মানে ষ্টকটো এটা প্ৰজাতি হয় এটা ফেমিলি মানে কিছুমান গোট থাকে আপোনালোকে বটানী যদি কোনোবাই পঢ়িছে গম পাব জুলজি ইয়াক কিছুমান গোট থাকে চ' মানে এইটো হৈ গ'ল ষ্টক ফেমিলিৰ মানে চৰাই হয় ইয়াক অপেন বিল ষ্টক বুলি কোৱা যায় ই আমাৰ ইণ্ডিয়াতো পোৱা যায় চাউথ ইষ্ট এছিয়াত পোৱা যায় আৰু লগতে আফ্ৰিকান কাণ্ট্ৰিজবিলাকতো পোৱা যায় আৰু ইয়াৰ মেইন এটা বস্তু আছে ইয়াৰ যিটো ঠোঁট মানে ইয়াৰ ঠোঁটটো মানে বৰটোকোলা নিচিনা আপোনাৰ দীঘল ঠোঁট হয় কিন্তু দুইটা ঠোঁট মানে ওপৰৰ ঠোঁটটো আৰু তলৰ ঠোঁটটোৰ মাজত ইয়াৰ জইন নহয় মানে মাজত এটা গেপ থাকে ইয়াৰ সেই মেইন স্পেচিয়েল বস্তুটো হৈ গ'ল সেইটোৱে মানে ইয়াৰ বাকীটো এইটোতো বিলুপ্ত প্ৰায় মানে মোটামুটি নাইকিয়া বুলি ক'ব পাৰি যিখিনি জেগাত আছে খুব ৰেয়াৰ হয় গতিকে আমি বাৰে বাৰে মই ৰিকুৱেষ্ট কৰি আছোঁ যিবোৰ কনচাৰ্ণ যিবোৰ ডিপাৰ্টমেণ্ট আছে তেওঁলোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰিছোঁ যাতে চৰাইখিনি এইখিনি জেগাৰ পৰা এটলিষ্ট কিছুমান নেশ্যনেল পাৰ্ক হওক বা পশু পক্ষী যিবোৰ উদ্যান আছে তালৈ লৈ গৈ পেলাই অলপ ছেফ আৰু ছিকিউৰ জেগাত যাতে চৰাইখিনিক ৰাখে আৰু আপোনালোকে দেখিছে ইয়াত চাওক ইহঁতে পোৱালি পাৰিছে এই দেখিছে সৰু সৰু পোৱালি আৰু প্ৰত্যেকটো বাঁহত এজনী এজনী মাক আছে চাওক না কি সুন্দৰ দৃশ্য চাওক না বে এনেকুৱা ধুনীয়া লাগিছে মানে সৰু সৰু পোৱালিক লগত লৈ পেলাই মাকবিলাকে এনেকুৱা ধুনীয়াকৈ ইহঁতক লালন পালন কৰিছে চ' আজিৰ ভিডিঅ'টো সেইটোৱে আছিলে তাৰ ওপৰতে মই বনালোঁ চ' আপোনালোকে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব
So, I will show you the video. I will like, share, comment, subscribe, and share the video. I will share the video. Please request the video. Bye bye. So, bye bye.